নমস্কাৰ ইয়া সুপাৰফাষ্ট প্ৰাইম টাইম ষ্টুডিঅ'ত মই প্ৰাঞ্চল উদালগুৰি কাণ্ডৰ তদন্তৰ ক্ষেত্ৰত ৰহস্যজনক ভূমিকা গ্ৰহণ কৰিছে উদালগুৰি আৰক্ষীয়ে ৪৮ ঘণ্টা উকলি যোৱাৰ পিছতো যাদৱ চহৰীয়াৰ পৰিয়ালক নৰবলিৰ বাবে প্ৰৰোচিত কৰা ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়াক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহল আৰক্ষীয়ে এই ঘটনাৰ পিছৰে পৰা আত্মগোপন কৰি আছে ভণ্ডতান্ত্ৰিক ৰমেশে মঙ্গলদৈৰ তান্ত্ৰিকটোক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ ইফালে ঘটনাক লৈ আজিও উদালগুৰিত অব্যাহত আছে চেপা উত্তেজনা আৰক্ষীৰ গুলীত নিহত হোৱা যাদৱ চহৰীয়াৰ পুত্ৰ পুলকেশৰ মৃতদেহ সমজি ল'বলৈ অস্বীকাৰ কৰিলে গাঁওবাসীয়ে ফলত গুৱাহাটীৰ ভূতনাথ শ্মশানত শেষকৃত্য সম্পন্ন কৰা হয় পুলকেশৰ শৱদেহৰ উদালগুৰিৰ জঘন্য কাণ্ডক লৈ পোহৰলৈ আহিছে ন তথ্য পুলকেশ চহৰীয়াৰ পৰা 4 লাখ টকা লৈছিল তান্ত্ৰিক ৰমেশ চহৰীয়াই ৰেলৱেত চাকৰি দিম বুলি লৈছিল 4 লাখ টকা বিস্ফোৰক ভাষ্য যাদৱ চহৰীয়াৰ পত্নীৰ 2010 চনৰ পৰা পৰিয়ালটোৰে তান্ত্ৰিকৰ আছিল সম্পৰ্ক যাদৱ চহৰীয়াৰ অসুখৰ চিকিৎসা কৰিছিল তান্ত্ৰিক ৰমেশে আমি ষড়যন্ত্ৰত আৰত ৰমেশ চহৰীয়াকে দেখিছোঁ সেই তান্ত্ৰিকজনক আমাৰ বৰজনক এসব চহৰীয়াই দেখাই দিছে যি তেওঁ দেখাই দিছে তেওঁ ফুলকুলীয়াক নৱদেকাই দেখাই দিছে আমাৰ এজন ভাল মানুহ আছে ভাল মানুহৰ হাতত তোমাক আপোনাক গতাম তেওঁ চাব বুলি কৈছে গতাইছে অন্ফলে ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়াৰ ঘৰত আৰক্ষীৰ অভিযান পথৰুঘাটৰ ৰামগাঁৱৰ ঘৰত চলিল আৰক্ষীৰ অভিযান আজিও পলাতক হৈ আছে ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়া ভণ্ডতান্ত্ৰিকটোক বিচাৰি আৰক্ষীৰ জোৰদাৰ তদন্ত আৰম্ভ জিএমচিএইচত যাদৱ চহৰীয়াৰ বিস্ফোৰক মন্তব্য তান্ত্ৰিক ৰমেশ চহৰীয়াৰ প্ৰৰোচনাত হৈছিল সমগ্ৰ ঘটনা বৰ্তমান জিএমচিএইচত চিকিৎসাধীন হৈ আছে যাদৱ চহৰীয়া 2010 চনৰ পৰা পৰিয়ালটোৰে তান্ত্ৰিকৰ আছিল সম্পৰ্ক যাদৱ চহৰীয়াৰ অসুখৰ চিকিৎসা কৰিছিল তান্ত্ৰিক ৰমেশে 52টা জ্যোতিৰ্লিংগ অলৰেডি উদ্ধাৰ হৈছে 1 নম্বৰ জ্যোতিৰ্লিংগটো উদ্ধাৰ হোৱা নাই এই জ্যোতিৰ্লিংগটো বোলে ইয়াতে আছে এইটো যদি উদ্ধাৰ হৈ যায় তেতিয়া গোটেই মানে ভাৰতবৰ্ষত যিমান মন্দিৰ আছে কামাখ্যাই হওক বা এনেকুৱা মন্দিৰত তাৰমানে তাত শক্তিৰ পূৰ্ণতা লাভ কৰিব সিদিনা কৈছে ল'ৰাটোৱে এইটো মানে শক্তিৰ মানে জ্যোতিৰ্লিংগটো সম্পূৰ্ণৰূপে মুক্ত হ'ল গতিকে আজিৰ পৰা সকলো তাৰমানে ভাৰতবৰ্ষৰ সকলো মানে শক্তিপীঠতে তাৰমানে সম্পূৰ্ণৰূপে তাৰমানে কি হ'ব শক্তি পাব ৰাজ্যজুৰি অব্যাহত জাপানিজ এনচেফেলাইটিছৰ সংহাৰ বাইহাটা চাৰিআলিত পুনৰ এই ৰোগে প্ৰাণ ল'লে এজনৰ মান্দাকাটা শিমেলিবাৰী গাঁৱৰ ৰহিমুদ্দিন নামৰ লোকজন জাপানিজ এনচেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যুমুখত পৰে ৰোগবিধৰ উপস্থিতি ধৰা পৰাৰ পিছতো স্বাস্থ্য বিভাগে কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ প্ৰায় এসপ্তাহ ধৰি জিএনআৰচিৰ আইচিইউত চিকিৎসাধীন হৈ আছিল মহিলাগৰাকী মহামাৰীৰ ৰূপ লোৱা জাপানিজ এনচেফেলাইটিছত এই পৰ্যন্ত 51 জন লোকৰ মৃত্যু হৈছে এতিয়াও এই ৰোগত আক্ৰান্ত হৈ ৰাজ্যৰ বহুকেইখন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে বহুকেইজন ৰোগী মিছামাৰীৰ নৈত উদ্ধাৰ উটি যোৱা কণমানিৰ মৃতদেহ পুৱা স্থানীয় লোকে দীঘলজুলি নৈত প্ৰত্যক্ষ কৰে মৃতদেহটো ৰাইজৰ খবৰৰ ভিত্তিত শিশুটিক উদ্ধাৰ কৰে আৰক্ষীয়ে কণমানিটিক উদ্ধাৰৰ বাবে আজি পুৱাৰে পৰা দীঘলজুলি নৈত অভিযান চলাইছিল এছডিআৰএফ বাহিনীয়ে দেওবাৰে 2 কন্যা সন্তানসহ নৈৰ পাৰ হ'ব ধৰোঁতেই অঞ্জলি তাঁতী নামৰ এগৰাকী মহিলাক উটুৱাই নিছিল দীঘলজুলি নৈৰ কোবালখোতে নৈখনত এখন সাঁকো বা দলং নথকাৰ বাবেই মৰণত শৰণ দি 2 কন্যাক লৈ নৈ পাৰ হ'বলগীয়া হৈছিল মহিলাগৰাকীয়ে এই সময়তে দীঘলজুলি নৈৰ কোবালখোতাত উটি যায় 3জন দীঘলজুলি নৈৰ কোবালখোতে উটুৱাই নিয়া মাতৃকন্যাক সাহসিকতাৰে উদ্ধাৰ কৰিছিল উত্তম তাঁতী নামৰ 5ম শ্ৰেণীৰ এজন ছাত্ৰই কণমানি ছাত্ৰজনে তিনিওকে উদ্ধাৰ কৰিবৰ চেষ্টা কৰিছিল যদিও কন্যা ৰিয়া তাঁতী আৰু মাতৃ অঞ্জলি তাঁতীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় কিন্তু নৈৰ কোবালখোতে উটুৱাই নিলে 1.5 বছৰীয়া কণমানি দীপিকা তাঁতী পানী ল'ব গৈছিলোঁ পিছত হালা কৰি আছিলে পিছত দৌৰি গ'লোঁ পিছত মই মাকক চালোঁ পিছত পিছফালে গৈ কিনে চালোঁ ইয়াৰ বেগটো আছে পিছত মই টানি ওলালোঁ মাকো টানি ওলালোঁ 3 জন পৰিছিলে 2 জনক টানি ওলালোঁ আৰু ঘণ্টিটো ক'ত গ'লে ক'লে এই বহাই গ'লে ক'লে ব্যৱসায়ী ৰাজেশ হিম্মত সিংক আটক যুৱতী গুলীবিদ্ধ ঘটনা সন্দৰ্ভত ৰাজেশ হিম্মত সিংক আৰু তেওঁৰ পত্নী পুনম হিম্মত সিংককো আটক কৰে উত্তৰ গুৱাহাটী আৰক্ষীয়ে লগতে আটক কৰে আন 2 জন ব্যৱসায়ীকো হিম্মত সিংকৰ এটা .32 ৰিভলভাৰ জব্দ কৰা হয় লগতে জব্দ কৰা হয় 10,000 গুলী এখন BMW বাহনো জব্দ কৰে আৰক্ষীয়ে বৰপেটাৰ বিলৰতাৰী বদ্ৰুৰটোপ সংযোগী দলঙৰ পৰা মৰাণ নদীত জাপ এজন লোকৰ ঘৰৰ পৰা ই-ৰিক্সাৰে আহি নদীত জাপ দিলে লোকজনে বিলতাৰী হাতীৰ পবিত্ৰ কুমাৰ দাস বৰপেটা চহৰৰ আলুৰ পাইকাৰী ব্যৱসায়ী এই লোকজন
চহৰখনত নতুনকৈ নিৰ্মাণ কৰি থকা বাসগৃহৰ কাম চাওঁ বুলি ঘৰৰ পৰা ওলাই আহিছিল বিলতাৰী হাতীৰ পবিত্ৰ কুমাৰ দাস নামৰ লোকজন পিছত মৰা নদীৰ দলঙৰ কাষ হোৱাৰ লগে লগে ই ৰিক্সাখন ৰখাই নদীত জাপ দিয়ে লোকজনে সমগ্ৰ ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে চহৰখনত পবিত্ৰ কুমাৰ দাস ভলীবলৰ ৰাজ্যিক খেলুৱৈ আছিল পবিত্ৰ কুমাৰ দাসৰ পত্নীৰ সৈতে 7 বছৰীয়া আৰু 3 বছৰীয়া দুটি কন্যা সন্তানো আছে ইতিমধ্যে SDRFৰ লগতে স্থানীয় লোকে লোকজনৰ সন্ধানত বৰনদীত অভিযান চলাইছে কিন্তু এই পৰ্যন্ত সন্ধান পোৱা নাই লোকজনৰ গ্ৰাহকক জোখতকৈ কম পেট্ৰল ডিজেল দিয়াৰ অভিযোগত প্ৰশাসনে সিল কৰিলে ডবকাৰ NRLৰ তেল ডিপু দেওবাৰে কমকৈ পেট্ৰল ডিজেল দিয়াৰ অভিযোগত গ্ৰাহকৰে বাক বিতণ্ডাৰ সৃষ্টি হৈছিল ডিপুটোৰ কৰ্মী তেল ডিপুটোত সৃষ্টি হোৱা উত্তেজনাৰ মাজতে গ্ৰাহকৰ ৰোষত পৰাৰ ভয়ত পলায়ন কৰিছিল ডিপুটোৰ কৰ্মচাৰীয়ে পিছত ঘটনাস্থলীত আৰক্ষী আৰু প্ৰশাসনৰ লোক উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে তদন্ত কৰি নিশা প্ৰশাসনে সিল কৰিলে তেল ডিপুটো মহানগৰীত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান সোমবাৰে পুৱাই ক্ৰাইম ব্ৰাঞ্চে চলোৱা অভিযানত জব্দ 3খন গৰু ভৰ্তি ট্ৰাক জব্দকৃত ট্ৰাককেইখনৰ লগতে আটক কৰা 3খন ট্ৰাকৰ চালক হেণ্ডিমেডত সোধা পোছা অব্যাহত আছে সম্প্ৰতি যোৰাবাদ থানাত ৰখা হৈছে গৰু ভৰ্তি ট্ৰাককেইখন মহানগৰীত নিচাযুক্ত সামগ্ৰীসহ দুজনক গ্ৰেপ্তাৰ ধৃত লোক দুজন মণিপুৰৰ কামৰুজ্জামান আৰু আমিৰ খান লখৰাৰ ISBটিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মণিপুৰৰ লোক দুজনক ধৃত লোক দুজনৰ পৰা জব্দ বহু পৰিমাণৰ নিচাজাতীয় টেবলেট জব্দকৃত টেবলেটখিনিৰ মূল্য 12 লক্ষাধিক টকা হাজোৰ চৰাবৰীৰ বিলপাৰত নৃশংস হত্যাকাণ্ড ভূমি বিবাদৰ বাবেই মাহিমাকক মৰিয়াই হত্যা কৰিলে এজন যুৱকে ভূমি বিবাদৰ বাবেই চৰাবৰীৰ সমীৰ আলী নামৰ যুৱকজনৰ সৈতে বহু দিনৰে পৰা মনোমালিন্য ঘটিছিল মাহিমাক মজৰিন খাতুনৰ মাহিমাকৰ ভাগৰ মাটিৰ ভগোৱাক কেন্দ্ৰ কৰি সৃষ্টি হৈছিল এই মনোমালিন্যৰ বাবেই সমীৰে প্ৰায় মাহিমাক নাজৰিনৰ ওপৰত অকথ্য নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে অৱশেষত দেওবাৰে নিশা ঘৰত কোনো নথকাৰ সুযোগ লৈ মজৰিন খাতুনৰ ঘৰত সোমাই সমীৰ আলীয়ে দাৰে কঁপিয়াই হত্যা কৰে নিজৰে মাহিমাকক ৰাজ্যত অব্যাহত চোৰাং কাঠৰ অবৈধ বেহা নিশা হলেই সৰবৰাহ মূল্যৱান কাঠভৰ্তি বাহন অবাধ বন ধ্বংসযোগ্যৰে নিশা আন্ধাৰৰ সুযোগ লৈ চোৰাং কাঠ বেপাৰীয়ে নিতৌ সৰবৰাহ কৰিছে বনাঞ্চলৰ বহুমূল্যৱান কাঠ দেওবাৰে নিশা কলিয়াবৰ আৰক্ষীয়ে অভিযান চলায় আৰু এই অভিযানতে জব্দ হয় এখন চেগুন কাঠভৰ্তি টাটা ডিআই বাহন জখলাবন্ধাৰ পৰা ৰূপহী অভিমুখী বাহনত তালাচী চলাওঁতেই আৰক্ষীৰ জালত পৰে চোৰাং কাঠ কঢ়িয়াই অনা এই টাটা ডিআই গাড়ীখন জখলাবন্ধাত চোৰাং কাঠভৰ্তি বাহনখন জব্দ কৰাৰ লগতে আৰক্ষীয়ে আটক কৰে বাহনৰ চালক ছাইদুল ইছলামক বাহনখনৰ পৰা জব্দ 1.5 লক্ষাধিক টকাৰ চেগুন কাঠ ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে কলিয়াবৰ আৰক্ষীয়ে বিতৰ্ক যেন লগ নেৰা হৈছে ভ্ৰাম্যমান থিয়েটাৰক অভিনেত্ৰী প্ৰাঞ্জলা দত্তৰ বিতৰ্ক মাৰ নৌচাওঁতে এইবাৰ দেৱাশিষ বৰঠাকুৰ আৰু সুকন্যা ৰাজগুৰুক প্ৰতাৰণা কৰাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া নাজিৰা মহকুমাত শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰ বৰ্জন কৰাৰ হুংকাৰ আছুৰ শিৱসাগৰৰ নাজিৰাৰ দুই অভিনেতা অভিনেত্ৰীয়ে 2019-20 নাট্যবৰ্ষৰ বাবে শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰৰ লগত চুক্তিবদ্ধ হৈছিল কিন্তু থিয়েটাৰৰ প্ৰযোজক মানস কলিতাই কৌশলৰে চুক্তিপত্ৰত কিছু অবাঞ্ছিত নীতি নিয়ম সন্নিৱিষ্ট কৰি চুক্তি বাতিল কৰিবলৈ বাধ্য কৰাৰ অভিযোগ এই ঘটনাৰ পিছতে শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰৰ প্ৰযোজক মানস কলিতাক ঘটনাৰ মীমাংসা কৰিবলৈ আহ্বান জনালে নাজিৰা মহকুমা ছাত্ৰ সন্থাই ঘটনাৰ উচিত মীমাংসা নকৰিলে আগন্তুক নাট্যবৰ্ষত নাজিৰা মহকুমাত শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰ বৰ্জনৰ সিদ্ধান্ত লোৱাৰো হুংকাৰ দিলে ছাত্ৰ সন্থাই ধুবুৰীৰ গৌৰীপুৰত আৰক্ষী আৰু সেনাৰ যৌথ অভিযান গুৱাহাটীৰ পৰা আহি থকা যাত্ৰীবাহী বাছৰ পৰা অস্ত্ৰসহ গ্ৰেপ্তাৰ হাছেম আলী নামৰ এজন যুৱক ধৃত যুৱকজনৰ জিম্মাৰ পৰা চীনত নিৰ্মিত 7.62 mm পিষ্টল আৰু এটা মেগজিন জব্দ দক্ষিণ কামৰূপৰ বিজয়নগৰৰ দখলাত মৃতদেহ উদ্ধাৰ খানাজানত উপঙি থকা অৱস্থাত উদ্ধাৰ এজন পুৰুষৰ মৃতদেহ স্থানীয় একাংশ লোকে প্ৰত্যক্ষ কৰি খবৰ দিয়ে আৰক্ষীক এই পৰ্যন্ত জানিব পৰা হোৱা নাই মৃত লোকজনৰ পৰিচয় নিহত লোকজনৰ বয়স আনুমানিক 50 বছৰ প্ৰাক্তন সেনা বিষয়া সনাউল্লাহৰ পাছত এইবাৰ সন্দেহজনক নাগৰিক সজালে CISF জোৱানক 25 বছৰ ধৰি CISFত কৰ্মৰত মামুত আলীলৈ আহিল ডি ভোটাৰৰ জাননী 29 জুনত মামুত আলীলৈ প্ৰেৰণ কৰিছিল ডি ভোটাৰৰ জাননী দক্ষিণ কামৰূপৰ নগৰবেৰা ৰাজচক্ৰৰ অন্তৰ্গত দলাগাঁৱত ঘৰ মামুত আলীৰ ডি ভোটাৰৰ জাননী পোৱাৰ পাছতেই ভাগি পৰিছে CISF জনৰ পৰিয়ালটো বৈধ ভাৰতীয় প্ৰমাণপত্ৰ থকাৰ দাবী মামুত আলীৰ পিতৃ কেৰামত আলী অধ্যয়ন কৰিছিল গোৱালপাৰাৰ এখন বিদ্যালয়ত 1947 চনত গোৱালপাৰাৰ বিদ্যালয়ত অধ্যয়ন কৰা পিতৃৰ প্ৰমাণপত্ৰ আছে মামুদৰ লগত কৰ্তব্যস্থলীৰ পৰা নিজ বাসগৃহত আহি ডি ভোটাৰৰ জাননী পাই হতবাক হৈ পৰিছে জোৱানগৰাকী চৰকাৰ প্ৰশাসনক CISF জোৱানগৰাকীয়ে ন্যায় প্ৰদানৰ দাবী জনোৱাৰ লগতে
CISF জোৱানলৈ ডি ভোটাৰৰ জাননী প্ৰেৰণক লৈ ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ। ভাৰতবৰ্ষৰ হৈ কাম কৰি আছো, মোক আজি বিচাৰ লাগে, মোক ন্যায় লাগে, মোক আজি ন্যায় লাগে, মোক এইটো ন্যায় লাগিবই। যে এনেকুৱাকৈ ডিফেন্সৰ এজন মানে জোৱানে 25 বছৰ চাকৰি কৰা স্বত্তেও তেওঁক দি কিয় লগোৱা হ'ল আৰু ইয়াৰ কাৰণত নিশ্চয় চৰকাৰ জগৰীয়া। যোৰহাট জিলাৰ তিতাবৰ বৰহোলাত বানৰ তাণ্ডৱ। মুখলধাৰ বৰষুণৰ পিছত ফেনে ফুটুকাৰে বাঢ়িছে কাকডোঙা নৈৰ জলপৃষ্ঠ। কাকডোঙাৰ বানৰ কবলত পৰিছে তিতাবৰ বৰহোলাৰ শ শ পৰিয়াল। বানত বুৰিল বৰহোলাৰ স্কুল কলেজ চিকিৎসালয় সকলো। সোমবাৰে পৰিস্থিতি কিছু উন্নত হ'লেও ৰাইজৰ মাজত অব্যাহত আছে হাহাকাৰ পৰিস্থিতি। ৰাজপথৰ ওপৰেদিও পানী বাগৰাত ব্যাহত হৈ আছে যাতায়াত ব্যৱস্থা। গাঁও অঞ্চলৰ লগতে বৰহোলাৰ নগৰাঞ্চলতো একেই পৰিস্থিতি। ইফালে ভোগটোৰ মথাউৰি চিঙা অংশদি পানী সোমাই বৰ্তমানেও প্লাবিত কৰি ৰাখিছে যোৰহাটৰ মালৌখাট আৰু খোলমৰা অঞ্চল। ভোগটোৰ বানৰ কবলত পৰা ৰাইজে গোটেই বাৰিষাতো ভুগিব লাগিব জমৰ যাতনা। ভোগটোৰ ঢল আহিলেই বাৰে বাৰে প্লাবিত হ'ব তেওঁলোকৰ মাটি সম্পত্তি। ৰাইজক সকাহ দিবলৈ একো কৰিব নোৱাৰে জলসম্পদ বিভাগে। এই মন্তব্য জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰ। বৰ্তমান বৰষুণৰ বাবে মথাউৰিৰ চিগা অংশ মেৰামতি কৰি পুনৰ নিৰ্মাণ কৰিব পৰা নাই। বাৰিষাৰ পিছতে এই অঞ্চল দুটাত জলসম্পদ বিভাগে কাম কৰিবলৈ সক্ষম হ'ব। বান আৰু গৰাখহনীয়া সমস্যাটো আমাৰ কাৰণে জ্বলন্ত সমস্যা, কাৰণ আমি যিমান উন্নয়ন কৰোঁ এই বান আৰু গৰাখহনীয়াই আমাক বিধ্বস্ত কৰি যায়। গতিকে তাৰ যদি প্ৰতিৰোধ কৰিব নোৱাৰোঁ তেতিয়াহ'লে উন্নয়ন ব্যাহত হ'ব। সেইকাৰণে বান খহনীয়া যিটো জ্বলন্ত সমস্যা ইয়াক খুব অগ্ৰাধিকাৰ ভিত্তিত যাতে কেন্দ্ৰীয় চৰকাৰে লয় আমি সেইটো আশা কৰিম। চেচানুৰ বানত বিধ্বস্ত গহপুৰৰ একাংশ দুৰ্ভগীয়া পৰিয়ালৰ দুৰ্বিষহ জীৱন যাত্ৰা। অৰুণাচলত বৰষুণ দিলে চেচাৰ বাঢ়নী পানীয়ে বুৰাই পেলাই কলাবাৰী গাঁও পঞ্চায়তৰ কলমৌগুৰি বৈশিষ্ট্যপুৰৰ 20টাকৈ পৰিয়ালৰ ঘৰ বাৰী কৃষিভূমি। চৌদিশে পানীৰে ভৰি পৰা কলমৌগুৰি বৈশিষ্ট্যপুৰ অঞ্চলটোৰ পৰিয়ালসমূহৰ একমাত্ৰ ওলাই থকা বাসগৃহৰ ভেটিটোতেই কণ শিশুক লৈ দুৰ্বিষহ জীৱন কটাইছে একাংশই। বাঢ়নী পানীৰ ধাৰাবাহিক তাণ্ডৱে কুঙা কৰি পেলোৱা দুৰ্ভগীয়া পৰিয়ালসমূহৰ দুৰৱস্থাৰ খবৰ ল'বলৈকো আহৰি নাই জনপ্ৰতিনিধিৰ। চেচানুৰ মথাউৰি পৰিকল্পিতভাৱে নিৰ্মাণ নকৰাৰ ফল বছৰ বছৰ ধৰি ভুগি আহিছে কলমগুৰি বৈশিষ্ট্যপুৰবাসীয়ে। ধাৰাবাহিকভাৱে বাঢ়নী পানীৰ লগত সহবাস কৰি থকা পৰিয়ালসমূহে এটোপাল বিশুদ্ধ পানী এমুঠি চাউলৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। ধাৰাসাৰ বৰষুণৰ ফলত দাঁতিকাষৰীয়া নগাপাহাৰৰ পৰা বৈ অহা পানীয়ে অসম নাগালেণ্ড সীমান্তৱৰ্তী তিতাবৰৰ বৰহোলা, বেকাজান, নগাবাদ আদি বৃহত্তৰ অঞ্চল পানীয়ে পূৰাই পেলাইছে। ভয়াৱহ পানীয়ে কাকডোঙা, বালিজান, তেৰিমেৰি জানৰ মথাউৰি ছিঙি নিয়ে। ফলত অঞ্চলটোৰ প্ৰায় 50খনৰো অধিক গাঁও বানৰ কবলত পৰে। বাঢ়নী পানীয়ে অঞ্চলটোৰ বহুসংখ্যক ঘৰবাৰী পথ আদি বুৰাই পেলোৱাৰ উপৰিও বৰহোলা সামূহিক স্বাস্থ্য কেন্দ্ৰ, বৰহোলা উচ্চতৰ মাধ্যমিক বিদ্যালয়, আৰক্ষী থানাকে ধৰি বহুকেইখন শিক্ষানুষ্ঠান কাৰ্যালয় পানীত ডুব যায়। আনহাতে বানত ক্ষতিগ্ৰস্ত লোকসকলক স্থানীয় প্ৰশাসনে উদ্ধাৰ কৰি সাহায্য দিয়াৰ পৰা বিৰত থকাৰ অভিযোগ উত্থাপিত হৈছে। NRCৰ নামত এগৰাকী মুক্তিযোদ্ধাৰ পৰিয়ালক হাৰাশাস্তি। NRCৰ খচৰাত নাম অন্তৰ্ভুক্ত হোৱা নাই স্বাধীনতা সংগ্ৰামী কামেশ্বৰ বৰদলৈৰ পুত্ৰ আৰু পৰিয়ালৰ। বিদেশী চিনাক্তকৰণৰ নামত ৰাজ্যৰ ভিন্ন প্ৰান্তত স্বদেশীক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপিত হোৱাৰ সময়তেই পোহৰলৈ আহিছে এই ঘটনা। স্বাধীনতা সংগ্ৰামীৰ পৰিয়ালক বিদেশী সজাই চূড়ান্ত অপমান কৰাৰ অভিযোগ উত্থাপিত হৈছে মৰিগাঁৱত। কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ পৰা তামৰ ফলি লাভ কৰা স্বাধীনতা সংগ্ৰামীৰ পুত্ৰ তথা নিজেও স্বাধীনতা আন্দোলনত জড়িত হৈ এসপ্তাহ জেলৰ ভাত খোৱা প্ৰদীপ বৰদলৈৰ নাম NRCত অন্তৰ্ভুক্ত নোহোৱাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। জাগিৰোডৰ নগাঁও কাগজ কলৰ কৰ্মচাৰী হিচাপে অৱসৰ লোৱা প্ৰদীপ বৰদলৈ আৰু তেওঁৰ পৰিয়ালক বিদেশী সজোৱা ঘটনাক সহজভাৱে ল'ব পৰা নাই স্থানীয় ৰাইজেও। এখন শুদ্ধ NRC প্ৰস্তুত কৰিবলৈ গৈ কোনো স্বদেশীয়ে যাতে অযথা হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ প্ৰতি চকু ৰাখিবলৈ প্ৰশাসন তথা NRCৰ ৰাজ্যিক সমন্বয়ক আহ্বান জনাইছে ভুক্তভোগী পৰিয়ালটোৱে। সীমান্ত আৰক্ষীৰ ভুলৰ বাবে বিদেশী হোৱাৰ পৰা কথম্পি ৰক্ষা পৰিল এগৰাকী প্ৰকৃত ভাৰতীয় নাগৰিক। গোসাইগাঁৱৰ শিমলুতাপত সংঘটিত হৈছে এই ঘটনা। প্ৰায় দুমাহ পূৰ্বে কোকৰাঝাৰ জিলাৰ সীমান্ত আৰক্ষীয়ে বিদেশীৰ অভিযোগত গ্ৰেপ্তাৰ কৰি ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰিছিল তছৰ আলী শ্বেখ নামৰ লোকজনক। কিন্তু ভাৰতীয় নাগৰিকৰ উপযুক্ত তথ্য প্ৰমাণ প্ৰদৰ্শন কৰি 55 দিন বন্দীত্বৰ জীৱন কটোৱাৰ পিছত পুনৰ স্বগৃহলৈ উভতি আহিবলৈ সক্ষম হ'ল তছৰ আলী। পবিত্ৰ ৰমজান মাহতেই এই লোকজনক গ্ৰেপ্তাৰ কৰিছিল সীমান্ত আৰক্ষীয়ে। 2008 চনত বিদেশী ন্যায়াধিকৰণে জাননী প্ৰেৰণ কৰিছিল তছৰলৈ।
2012 চনত ভাৰতীয় নাগৰিকৰ সকলো নথিপত্ৰ থকাৰ বাবে ন্যায়াধিকৰণে তেওঁক ভাৰতীয় বুলি ঘোষণা কৰে কিন্তু ৰহস্যজনকভাৱে পূৰ্বৰ গোচৰ চলি থাকোঁতে 2010 চনত পুনৰ আন এক গোচৰত তেওঁলৈ আদালতে প্ৰেৰণ কৰে সন্দেহজনক নাগৰিকৰ জাননী একে সময়তে দুয়োটা গোচৰৰ শুনানিত উপস্থিত থাকি ভাগি পৰা লোকজনে 2012 চনত তেওঁৰ পক্ষে ৰায় দিয়াত স্বস্তিৰ নিশ্বাস পেলাইছিল যদিও নিষ্পত্তি নোহোৱা 2010 চনৰ গোচৰটোত ন্যায়াধিকৰণে তেওঁক বিদেশী ঘোষণা কৰাত 6 মে'ত তেওঁক ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰা হয় 1966 চনৰ ভোটাৰ তালিকাকে ধৰি সকলো যাৱতীয় নথি থকা লোকজনক 4 জুলাইত পুনৰ ভাৰতীয় নাগৰিক বুলি ঘোষণা কৰে আদালতে বাৰম্বাৰ বিদেশীৰ নামত ভাৰতীয় নাগৰিক তছৰ আলী শেখক কৰি অহা হাৰাশাস্তিৰ বাবে সম্প্ৰতি মানসিকভাৱে ভাগি পৰিছে লোকজন ফলত সীমান্ত আৰক্ষীক সঠিকভাৱে দায়িত্ব পালন কৰিবলৈও সকিয়নি দিছে স্থানীয় দল সংগঠনে গোৱালপাৰাত 70 সংখ্যক বন মহোৎসৱৰ সফল সামৰণি বন মহোৎসৱ উপলক্ষে বন বিভাগে ৰাইজৰ মাজত বিলালে 50,000ৰো অধিক গছপুলি বিভিন্ন অঞ্চলত গছপুলি ৰোপণৰে ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ লক্ষ্যৰে এই পদক্ষেপ গ্ৰহণ কৰে বিভাগটোৱে গোৱালপাৰা বন সংমণ্ডলৰ উদ্যোগত তথা ৰংজুলি বনাঞ্চলিক কাৰ্যালয়ৰ সহযোগত 1 জুলাইৰ পৰা 7 জুলাইলৈ উদযাপন কৰা হয় বন মহোৎসৱ ধূপধৰাত আয়োজন কৰা জিলাভিত্তিক এই কাৰ্যসূচীত কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে ৰঙাপুৰাত পুনৰ লাডেনৰ উপদ্ৰৱ নাহৰণি ক্ৰান্তত বনৰীয়া হাতীটোৱে ভাঙি লণ্ডভণ্ড কৰিলে এটা বাসগৃহ মাজনিশা খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই আহিছিল লাডেন নামৰ হাতীটোৱে মাংৰা মুণ্ডা নামৰ এঘৰৰ বাসগৃহটো ভাঙি লণ্ডভণ্ড কৰে কথম্পি হাতীৰ উপদ্ৰৱৰ পৰা ৰক্ষা পৰিল পৰিয়ালটো গোলাঘাটত শক্তি বিভাগৰ কাণ্ডই চকু কপালতো দিছে চাহ শ্ৰমিকৰ জিলাখনৰ বৰপথাৰৰ পাভজান চাহ বাগানৰ শ্ৰমিক পৰিয়াললৈ আহিল উচ্চ নিৰীক্ষৰ মাচুল ক্ষুণ্ণ অঞ্চলবাসীয়ে বিদ্যুতৰ বিল হাতত লৈ ৰাজপথতেই সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ শক্তি বিভাগৰ পৰা প্ৰতিটো পৰিয়াললৈ মাহেকীয়া বিদ্যুতৰ বিল প্ৰেৰণ কৰা হৈছে ন্যূনতম 2500 টকাৰ পৰা 21,000 টকা পৰ্যন্ত জিলাখনৰ শক্তি বিভাগৰ সৰুপথাৰ উপপ্ৰবন্ধকৰ কাৰ্যালয়ে প্ৰেৰণ কৰা এই মাহেকীয়া বিদ্যুৎ মাচুলৰ বিল দেখি চকু কপালত উঠিছে শ্ৰমিকসকলৰ বিদ্যুৎ বিভাগৰ কৰ্মচাৰীয়ে বাগানখনৰ শ্ৰমিকসকলৰ ঘৰত বিদ্যুতৰ মিটাৰ ৰিডিং নকৰাকৈ আনুমানিক বিল প্ৰস্তুত কৰি অহাৰো গুৰুতৰ অভিযোগ শ্ৰমিকসকলৰ এইপিনে বিভাগটোৱে প্ৰতিজন বিদ্যুৎ উপভোক্তালৈ প্ৰতিমাহে বিল প্ৰেৰণ কৰাৰ বিপৰীতে 3-4 মাহৰ মূৰতহে বিদ্যুতৰ বিল প্ৰেৰণ কৰে দৰিদ্ৰ চাহ শ্ৰমিকসকলে এটা মোটা অংকৰ বিদ্যুতৰ মাচুল আদায় দিয়াত যথেষ্ট অসুবিধাৰ সন্মুখীন হয় বিদ্যুৎ বিভাগৰ এনে কাণ্ডত অতিষ্ঠ হৈ পাভজান চাহ বাগানৰ শ্ৰমিকসকলে এতিয়া তেওঁলোকৰ বিদ্যুৎ সংযোগ কৰ্তন কৰি দিবৰ বাবে দাবী জনাইছে অকৰ্মণ্য শক্তি বিভাগটোক গহপুৰৰ সদাব্যস্ত পথৰ দুৰৱস্থা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা দক্ষিণ বৰঘুলি হৈ পূব বিলতীয়া নবিল গহপুৰ পথাৰ ৰজাবাৰী আদি গাঁও সংযোগী একমাত্ৰ পথটোৰ দুৰৱস্থা কেইবাটাও গুৰুত্বপূৰ্ণ চৰকাৰী কাৰ্যালয়লৈ যোৱা একমাত্ৰ কেঁচা পথটোৰ ওপৰত এতিয়া সৰু বৰ গাঁত এই পথটোত থকা গহপুৰৰ মহকুমাধিপতি কাৰ্যালয়লৈকে পথছোৱা খাপৰি ইটাৰে নিৰ্মাণ কৰা হ'ল যদিও বাকী চোৱা কেঁচা অৱস্থাতেই পৰি ৰ'ল এজাক বৰষুণ দিলে বোকাময় হৈ পৰা পথটো এতিয়া এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰা পথ হৈ পৰিছে খলা বোমা পথেৰে প্ৰয়োজনত বৰ বিষয়ে আহ যাহ কৰে কিন্তু ইয়াক পকীকৰণ অথবা সুচল যাতায়াতৰ বাবে উপযুক্ত কৰি গঢ়ি তোলা হোৱা নাই পৰিৱৰ্তনকামী চৰকাৰৰ নগ্ন স্বৰূপ উদঙা দিছে গোৱালপাৰা জিলাৰ বালিজানা বজাৰৰ পৰা ফাটেপুৰলৈ যোৱা গড়কাপ্তানি পথৰ দুৰৱস্থাই বিগত 5 বছৰ ধৰি যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগিছে অঞ্চলটোৰ ৰাইজে 5 বছৰ পূৰ্বে বিভাগীয় কৰ্তৃপক্ষই পথটো নিৰ্মাণ কৰিছিল যদিও মেৰামতিৰ অভাৱত এতিয়া পথৰ মাজে মাজে সৃষ্টি হৈছে প্ৰকাণ্ড গাঁত এতিয়া গড়কাপ্তানি পথটোৰ দুৰৱস্থাৰ বাবে সঘনাই সংঘটিত হৈছে দুৰ্ঘটনা শীঘ্ৰে পথছোৱা মেৰামতি কৰাৰ দাবী ভুক্তভোগী ৰাইজৰ উজাত বিদ্যুৎ বিভাগৰ কাণ্ড জ্ঞানহীনতা এতিয়া উন্মুক্ত অৱস্থাতে পৰি আছে নিশা গছ পৰি ছিঙি থকা বিদ্যুতৰ তাঁৰ যিকোনো মুহূৰ্ততে অঞ্চলটোত সংঘটিত হ'ব পাৰে ভয়ংকৰ অঘটন দেওবাৰে নিশা প্ৰায় 10 বজাত উত্তৰ বিদ্যানগৰ অঞ্চলৰ বহু ব্যস্ত এই পথছোৱাৰ বিদ্যুৎ পৰিবাহী তাঁৰৰ ওপৰত প্ৰকাণ্ড গছৰ ডাল এডাল ভাঙি পৰাত মুহূৰ্ততেই ছিঙি পৰে 11,000 ভল্টৰ 3টা বিদ্যুৎ পৰিবাহী তাঁৰ ইয়াৰ পিছৰে পৰা পথৰ চৌদিশে এনেদৰে সিঁচৰিত হৈ পথত পৰি আছে বিদ্যুৎ পৰিবাহী তাঁৰ বিদ্যুৎ পৰিবাহী তাঁৰ এনেধৰণে ছিঙি পৰি থকাৰ ফলত বিভিন্ন ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে স্থানীয় লোকসকল যান বাহন অহা যোৱা কৰিব পৰা নাই আৰু স্থানীয় লোকসকলে এই ক্ষেত্ৰত অনতিপলমে বিহিত পদক্ষেপ গ্ৰহণ কৰাৰ দাবী জনাইছে চিৰাঙৰ ভাৰত ভূটান সীমান্তত স্বাস্থ্যখণ্ডৰ পয়ালগা স্বৰূপ সীমান্ত অঞ্চলত মেলেৰিয়াৰ প্ৰাদুৰ্ভাৱ অধিক বৃদ্ধি পোৱাৰ পিছতো নিদ্ৰামগ্ন হিমন্ত বিশ্বৰ স্বাস্থ্য বিভাগ চৰকাৰী চিকিৎসালয়ত চিকিৎসা নাপায় ব্যক্তিগত ফাৰ্মাচীয়ে এতিয়া একমাত্ৰ ভৰসা সীমান্তবাসীয়ে
ভাৰত ভূটান সীমান্তত ভয়াবহ মেলেৰিয়া ৰোগত আক্ৰান্ত হৈছে প্ৰায় ৮০% লোক চিৰাঙৰ স্বাস্থ্য কেন্দ্ৰত ৰোগীক চিকিৎসাটো দূৰৰে কথা মেলেৰিয়া হৈছে নে নাই তাৰ পৰীক্ষা কৰিবৰ বাবেও ব্যক্তিগত প্ৰতিষ্ঠানত ৮০ টকাকৈ ধন আদায় দিবলগীয়া হৈছে কৰিমগঞ্জত অতিৰিক্ত ফ্ল'ৰাইড থকা ভূগৰ্ভৰ পানী খাই জিলাখনৰ ১৫খন গাঁৱৰ লোক আক্ৰান্ত হৈছে দুৰাৰোগ্য ফ্ল'ৰাচিছত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অকৰ্মণ্যতাৰ বাবে কৰিমগঞ্জৰ বিভিন্ন ঠাইত ফ্ল'ৰাচিছ ৰোগে গ্ৰাস কৰিছে ৰাইজক কৰিমগঞ্জ জিলাখনৰ চেৰাকি দুৰ্লভচৰা আদি অঞ্চলত বহু লোক ফ্ল'ৰচিছ ৰোগত আক্ৰান্ত হৈ বিকলাংগ হৈ পৰিছে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ মাজতো দেখা গৈছে ফ্ল'ৰচিছ ৰোগৰ প্ৰাথমিক লক্ষণ বিশ্ব স্বাস্থ্য সংস্থাৰ মতে প্ৰতি লিটাৰ পানীত ১.৫ মিলিগ্ৰাম ফ্ল'ৰাইড থাকিলে ইয়াক খোৱাৰ বাবে বিপদজনক কিন্তু লালচৰা অঞ্চলটোত ভূগৰ্ভস্থ পানীত ফ্ল'ৰাইডৰ পৰিমাণ পোৱা গৈছে ৮.৫ মিলিগ্ৰাম দেশজুৰি সোয়াইন ফ্লুৰ আতংক অব্যাহত থকাৰ সময়তে এক উদ্বেগজনক খবৰ আফ্ৰিকান সোয়াইন ফ্লুৰ বাবে স্পৰ্শকাতৰ অঞ্চল হিচাপে বিবেচিত হৈছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল অধিক সচেতন হোৱাৰ প্ৰয়োজন উত্তৰ পূৰ্বাঞ্চলবাসী আফ্ৰিকান সোয়াইন ফ্লুৰ ওলোৱা নাই কোনো প্ৰতিষেধক সোয়াইন ফ্লু আৰু আফ্ৰিকান সোয়াইন ফ্লু দুয়োটা পৃথক ৰোগ প্ৰচুৰ তেল আৰু বনজ সম্পদৰে ভৰি থকা অইল ইণ্ডিয়া লিমিটেডৰ ডিগবৈ তৈলক্ষেত্ৰ ব্যক্তিগতকৰণ কৰিবলৈ লোৱাত জাঙুৰ খাই উঠিছে বিভিন্ন দল সংগঠন এছিয়াৰ ভিতৰতে প্ৰথমটো তৈলক্ষেত্ৰ হিচাপে পৰিচিত ডিগবৈ তৈলক্ষেত্ৰ ব্যক্তিগতকৰণ কৰাত কৰ্মচাৰীসকল শংকিত হোৱাৰ লগতে ডিগবৈৰ অৰ্থনৈতিক ভেটিও থৰক বৰক হৈ পৰিব তৈলক্ষেত্ৰখন ব্যক্তিগত মালিকৰ হাতলৈ গ'লে অসমবাসীয়ে লাভান্বিত নহ'ব বুলি মন্তব্য কৰে শ্ৰমিক নেতা নগেন চুতীয়াই লগতে এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তিনিচুকীয়া জিলাৰ ছাত্ৰ মুক্তিৰ নেতা লক্ষ্যজ্যোতি গগৈ ধোৱাচাঙত চৰকাৰৰ দক্ষতা বিকাশ আঁচনি ৬ তলা ওলমিছে কলিয়াবৰৰ চিকনিৰ দক্ষতা বিকাশ প্ৰশিক্ষণ কেন্দ্ৰ অৰুণাচল প্ৰদেশৰ টাৱাঙত দালাই লামাৰ ৮৪ সংখ্যক উপজা দিন পালন দেওবাৰে চহৰখনৰ সহস্ৰাধিক লোকৰ উপস্থিতিত পৰম্পৰাগতভাৱে পালন কৰা হয় তেওঁৰ উপজা দিনটো কামৰূপৰ বাইহাটা চাৰিআলিৰ কমলপুৰৰ সমীপৰ বৰুৱাজানী গাঁৱত স্বাৱলম্বিতাৰ পথ বাছি উলিয়ালে এজন কৃষকে বছৰৰ ১২ মাহতে বিভিন্ন ধৰণৰ পাচলিৰে খেতিৰ লগতে ধান খেতিৰে স্বাৱলম্বী হৈছে কনক দাস নামৰ লোকজন কৃষি কৰ্মৰ জৰিয়তে উপাৰ্জিত ধনেৰে ৬জনীয়া পৰিয়ালৰ পোহপালৰ লগতে বছৰৰ জমা হয় ৫০ৰ পৰা ৬০,০০০ টকা ডিব্ৰুগড় বিশ্ববিদ্যালয়ত কৃতি শিক্ষাৰ্থী সম্বৰ্ধনা সোণোৱাল কছাৰীৰ স্বায়ত্তশাসিত পৰিষদৰ উদ্যোগত অনুষ্ঠিত এই অনুষ্ঠানত শুভ বৰুৱাক শৈক্ষিক প্ৰতিভা বঁটা প্ৰদান কৰা হয় গতিকে আমাৰ দৃঢ় বিশ্বাস এই টেলেণ্টেড যিসকল আমাৰ ষ্টুডেণ্ট আছে সেই ছাত্ৰ ছাত্ৰীসকলক আমি সমাজে সকলো সময়তে ভাল কাম কৰাৰ প্ৰতি শৃংখলাবদ্ধভাৱে অধিক পৰিশ্ৰম কৰাৰ প্ৰতি যাতে তেখেতসকলে বিশেষ আগ্ৰহ বৃদ্ধি কৰে ইয়াৰ বাবে সমাজখনৰ তৰফৰ পৰা সকলো সময়তে তেখেতসকলক উদগনি দি যাব চাইকেলেৰে ৩০,০০০ কিলোমিটাৰ অতিক্ৰম কৰাৰ লক্ষ্য হাতত লৈ পুনৰ অসমত উপস্থিত অন্ধ্ৰপ্ৰদেশৰ সাহসী যুৱতী জ্যোতি ৰংগলাই ভাৰতৰ প্ৰায় ১৮খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত ৰাজ্য ইতিমধ্যে অতিক্ৰম কৰিছে জ্যোতিয়ে অসমৰ চৰাইদেউ জিলাৰ সোণাৰীত উপস্থিত হোৱা জ্যোতিয়ে ইতিমধ্যে অৰুণাচল পাৰ হৈ নাগালেণ্ড অভিমুখে ৰাওনা হৈছে উত্তৰ পূব ৰেল সংমণ্ডলৰ মজদুৰ ইউনিয়নৰ 10টা মণ্ডলৰ এখন সভা অনুষ্ঠিত হৈ যায় মৰিয়নী ৰেল কৰ্মচাৰী ক্লাব প্ৰেক্ষাগৃহত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা এই সভাত ৰেলৱে কৰ্মচাৰীসকলে বিভিন্ন সমস্যাৰ ওপৰত আলোচনা কৰে অৱশেষত বিদ্যুতৰ পোহৰ পালে চতিয়া সমষ্টিৰ অন্তৰ্গত চাৰিদুৱাৰৰ বাগিজুলিবাসীয়ে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা আৰু বিদ্যুৎ বিভাগৰ উদ্যোগত সৌভাগ্য আঁচনিৰ অধীনত বগিজুলি গাঁওবাসীয়ে লাভ কৰিলে বিদ্যুৎ সংযোগ জাক জাক মৌমাখিৰ বাঁহে মনোমোহা কৰি তুলিছে নগাঁও ধিং সংযোগী ৰাজপথ গছৰ ডালত ওলমি আছে প্ৰায় ৩ কোটিৰো অধিক মৌমাখিৰ বাঁহ পোলেণ্ডত দ্বিতীয়টো স্বৰ্ণ জয় ধিং এক্সপ্ৰেছ হিমা দাসৰ কুটনো এথলেটিক্স মিটত স্বৰ্ণ পদক অৰ্জন কৰে অসম কন্যাই এসপ্তাহতে ধিং এক্সপ্ৰেছ হিমা দাসৰ দ্বিতীয়টো স্বৰ্ণ জয় পজদান এথলেটিক্স গ্ৰাঁ প্ৰিত পাইছিল সোণ মঙলবাৰৰ প্ৰতিযোগিতাত স্বৰ্ণ পাইছিল হিমাই মুছলপুৰৰ বাথৌপুৰীত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা উচু প্ৰতিযোগিতাৰ সামৰণি বাক্সা জিলা উচু সন্থাৰ উদ্যোগত অষ্টমাৰ্ষিক উচু প্ৰতিযোগিতা অনুষ্ঠিত হয় এই প্ৰতিযোগিতাখন আনুষ্ঠানিকভাৱে মুকলি কৰে বিটিচিৰ ক্ৰীড়া বিভাগৰ কাৰ্যবাহী সদস্য ধনেশ্বৰ গোয়াৰীয়ে প্ৰতিযোগিতাখনৰ উদ্বোধনী অনুষ্ঠানত বাক্সা জিলাৰ উপায়ুক্ত ভাস্কৰ পেগু অতিৰিক্ত আৰক্ষী অধীক্ষক দাওহাও দংগল বাক্সা জিলা উচু সন্থাৰ সভাপতি বিজিত কোৰা নাৰ্জাৰী সমাজকৰ্মী অনিল দৈমাৰী আদি উপস্থিত থাকে জাক জাক বগলীয়ে শোভা পাতিছে বাক্সাৰ বৰমাত বাক্সা জিলাৰ বৰমাৰ মাজেৰে যোৱা ৩১ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতেই শোভা কৰিছে জাক জাক বগলী
সাতসাগৰ 13 নদীৰ সিপাৰে অসমীয়া ভাষা সাহিত্য আৰু স্বাভিমানক জীয়াই ৰখাৰ চেষ্টা লণ্ডনত পালিত হ'ল যুক্তৰাষ্ট্ৰ অসম সাহিত্য সভাৰ অনুষ্ঠান পুৱাই আগ্ৰাৰ সমীপত সংঘটিত হ'ল শোকাবহ পথ দুৰ্ঘটনা 10 খাৱৈত যাত্ৰীবাহী বাছ বাগৰি 29 জনৰ মৃত্যু আগ্ৰাৰ সমীপৰ যমুনা এক্সপ্ৰেছ হাইৱেত নিয়ন্ত্ৰণ হেৰুৱাই 10 খাৱৈত বাগৰি পৰিল যাত্ৰীবাহী বাছখন ভৰ বাৰিষাৰ সময়তো তীব্ৰ খৰাঙে দেখা দিছে চেন্নাইত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে চেন্নাইবাসীয়ে পানীৰ সংকটৰ বাবে এতিয়া দীৰ্ঘ সময় ধৰি অপেক্ষা কৰিবলগীয়া হৈছে পানী যোগান আঁচনিৰ বাবে 6.9 ৰিক্টাৰ স্কেলৰ প্ৰাবল্যত অহা ভূমিকম্পই জোকাৰি গ'ল ইণ্ডোনেছিয়াত এই ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল দক্ষিণ পূব প্ৰান্তৰ মানাডো চীনৰ ফুজিয়ানত বানৰ তাণ্ডৱ নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সৃষ্টি হোৱা কৃত্ৰিম বানত বুৰ গৈছে শতাধিক বাসগৃহ ইস্তোনিয়াত 150 সংখ্যক সংগীত মহোৎসৱ পালন এই মহোৎসৱ উপলক্ষে ইস্তোনিয়াত 10 সহস্ৰাধিক লোকে একেলগে সমবেত হৈ লোকসংগীত পৰিৱেশন কৰে আৰু ফিফা মহিলা বিশ্বকাপত চতুৰ্থবাৰলৈ বিজয়ৰ বুকুত পৰিধান কৰিলে আমেৰিকাই দেওবাৰৰ ফ্ৰান্সৰ লিয়ন চহৰৰ ষ্টেড ডি লিয়ন ষ্টেডিয়ামত অনুষ্ঠিত হোৱা ফাইনেল খেলখনত নেদাৰলেণ্ডৰ সৈতে যুঁজ দি 2-0 গ'লৰ ব্যৱধানত বিজয়ী হয় দলটো